বন্ধুসকল ফাইনালি অসম পুলিচৰ এডমিট কাৰ্ড বহু অপেক্ষাৰ অন্তত মুকলি হ'ল। slprb.assam.in ৱেবছাইটত গৈ আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। লগতে এই ভিডিঅ'টোত আপোনালোকে ডিছক্ৰিপশ্যন বক্সত গৈও আছাম পুলিচৰ অফিচিয়েল ৱেবছাইটলৈ আহিব পাৰিব। যেতিয়া আপোনালোকে অফিচিয়েল ৱেবছাইটলৈ আহিব তেতিয়া আপোনালোকে এনেদৰে এটি পেজ দেখিবলৈ পাব। তাৰপিছত আপোনালোকে ইয়াতে ক্লিক হিয়াৰ টু ডাউনলোড নামৰ অপশ্যনত ক্লিক কৰি দিব। ক্লিক হিয়াৰ টু ডাউনলোড নামৰ অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব। ছাৰ্ভাৰটো কিছু প্ৰব্লেমৰ বাবে অলপ শ্ল' হৈ আছে, কিন্তু তাৰপিছত আপোনালোকৰ সন্মুখত এনেদৰে এটি পেজ অপেন হ'ব আৰু ইয়াৰ পিছত আপোনালোকে কি কৰিব, ইয়াতে আপোনালোকৰ যিটো এপ্লিকেশ্যন নাম্বাৰ, এপ্লিকেশ্যন আইডিটো যদি আপোনালোকৰ মনত আছে তেনেহ'লে এপ্লিকেশ্যন আইডিটো ইয়াতে বহুৱাওক। যদি আপোনালোকৰ এপ্লিকেশ্যন আইডিটো মনত নাই তেনেহ'লে আপোনালোকে অতি সহজ পদ্ধতিৰে এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব আপোনালোকৰ নিজৰ মোবাইলতে। ফোন নাম্বাৰ, ইমেইল আইডি, এপ্লিকেশ্যন আইডি এই তিনিটা পদ্ধতিৰে আপোনালোকে ইয়াতে এডমিট কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব। মই ইয়াতে ফোন নম্বৰ এটা বহুৱাই দি আপোনালোকৰ এডমিট কাৰ্ড এখন ডাউনলোড কৰি দেখুৱাই দিছোঁ। ইয়াতে মই মোৰ মোবাইল নম্বৰটো বহুৱাই দিছোঁ আৰু ইয়াতে মই লগইন অপশ্যনত ক্লিক কৰি দিম। অনলাইন এপ্লাই কৰোঁতে আপোনালোকে যিটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটো আপোনালোকৰ থাকক বা নাথাকক, আপুনি সেই মোবাইল নম্বৰটো ইয়াত বহুৱাই দি লগইন অপশ্যনত ক্লিক কৰি দিব। যেতিয়া আপোনালোকে মোবাইল নম্বৰটো বহুৱাই দি লগইন অপশ্যনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ সন্মুখত এনেকুৱা পেজ এটা আহিব। এণ্টাৰ ডেট অফ বাৰ্থ, আপোনাৰ যিটো ডেট অফ বাৰ্থ সেইটো ইয়াতে বহুৱাই দিব লাগিব। যেতিয়া ইউৰ ডেট অফ বাৰ্থ অপশ্যনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ডেট অফ বাৰ্থৰ ফৰ্মেটটো অপেন হ'ব। ডেট অফ বাৰ্থৰ ফৰ্মেটটো অপেন হোৱাৰ লগে লগে ইয়াতে আপোনালোকে চনটো চিলেক্ট কৰিব। চনটো মই ইয়াতে 1999 দিছোঁ। তাৰপিছত আপোনালোকে ইয়াতে আপোনালোকৰ যিটো মাহ আছে সেই মাহটো চিলেক্ট কৰিব। মই ইয়াতে মাহটো জুলাই দিছোঁ। জুলাই দিয়াৰ পিছত মোৰ ডেট অফ বাৰ্থৰ যিটো ডেট সেইটো ইয়াতে মই বহুৱাই দিছোঁ, ইয়াক বহুৱাই দিছোঁ। এনেদৰে বহুৱাই দিয়াৰ পিছত আপোনালোকে তললৈ আহিব। তললৈ অহাৰ পিছত আপোনালোকে ইয়াতে দেখিবলৈ পাব এপ্লাই অপশ্যনত ক্লিক কৰি দিব। এপ্লাই অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ডেট অফ বাৰ্থ এনেদৰে ছেট হৈ যাব আৰু ইয়াৰ পিছত আপোনালোকে ছাবমিট বটনত ক্লিক কৰিব। ছাবমিট বটনত ক্লিক কৰি দিব। ডেট অফ বাৰ্থ বহুৱাই যেতিয়া আপোনালোকে ছাবমিট কৰিব তেতিয়া আপোনালোকৰ ইয়াতে সুধিব যিটো আপোনালোকৰ প্ৰথমতে মোবাইল নম্বৰ এপ্লাই কৰোঁতে দিছিল সেই মোবাইল নম্বৰটো যদি আপোনাৰ লগত নাই তেনেহ'লে আপোনালোকে নতুন মোবাইল এটা ইয়াতে আপডেট দিব পাৰে। আৰু সেইটো আপডেট কৰিব লাগে কিয়নো পৰৱৰ্তী কালত যিবোৰ মেছেজ আহিব আপোনালোকৰ সেই ভেলিড মোবাইল নম্বৰটো মেছেজ আহক, তাৰ বাবে আপোনালোকে ইয়াতে মোবাইল নম্বৰটো যিটো মোবাইল নম্বৰ এতিয়া বৰ্তমান আপোনাৰ লগত আছে সেইটো বহুৱাই দিয়ক। ইয়াতে মই মোবাইল নম্বৰ এটা ভেলিড বহুৱাই দিম। বৰ্তমান মোৰ লগত যিটো মোবাইল নম্বৰ আছে সেইটো বহুৱাই দিছোঁ। এনেদৰে মই মোৰ লগত থকা মোবাইল নম্বৰটো বহুৱাই দিয়াৰ পিছত ছাবমিট বটনত ক্লিক কৰি দিম। ছাবমিট বটনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে মোৰ যিখিনি ডিটেইলছ সেইখিনি শ্ব' কৰিব। এপ্লিকেশ্যন নম্বৰ শ্ব' কৰিছে, নেম শ্ব' কৰিছে, ফাদাৰ নেম শ্ব' কৰিছে, ফোন নম্বৰ এতিয়া যিটো মই বহুৱাই দিছোঁ সেইটো শ্ব' কৰিছে আৰু ইয়াতে মোৰ ডিষ্ট্ৰিক্টখন শ্ব' কৰিছে। এতিয়া মই ইয়াতে প্ৰচিড অপশ্যনত ক্লিক কৰি দিম। প্ৰচিড অপশ্যনত ক্লিক কৰি দিব। ইয়াৰ পিছত আপোনালোকে যেতিয়া এনেদৰে আহিব আপোনালোকৰ সন্মুখত প্ৰচিড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে ওপৰত আপোনালোকে দেখিবলৈ পাব যে অনুগ্ৰহ কৰি চূড়ান্ত জমা কৰাৰ আগত সকলো বিৱৰণ পৰীক্ষা কৰক। যিখিনি আপোনালোকে ভৰালে সেইখিনি যাতে আপোনালোকে ঠিকে ভৰাইছে তাৰপিছতে আপোনালোকে ফাইনেল ছাবমিট কৰিব। যদি আপোনালোকে এতিয়া মোবাইল নম্বৰটো কিবা ভুল হৈ গৈছে তেতিয়াহ'লে আপোনালোকে কেনচেল কৰক। মোবাইল নম্বৰটো যদি আপোনালোকৰ ঠিকে আছে, আপডেট দিছে, তেনেহ'লে আপোনালোকে ফাইনেল ছাবমিটত ক্লিক কৰক। এতিয়া মোৰ সকলোখিনি ঠিকে আছে, মই সেই ফাইনেল ছাবমিটত ক্লিক কৰিম। ফাইনেল ছাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে পেজটো অলপ সময় ঘূৰিব। ঘূৰাৰ পিছত অট'মেটিক আপোনালোকৰ ইয়াতে এডমিট কাৰ্ড দেখিছে, প্লিজ ৱেইট, অৰ্থাৎ এডমিট কাৰ্ডখন মোৰ ইতিমধ্যে জেনেৰেট হৈ আছে। এতিয়া অলপ পিছত এডমিট কাৰ্ডখন ডাউনলোডৰ অপশ্যন আহি যাব। তলত আপোনালোকৰ ইয়াতে ছেকেণ্ড দেখুৱাই থাকিব। 109 ছেকেণ্ডৰ ভিতৰত আপোনালোকৰ এই যিখন এডমিট কাৰ্ড সেইখন ইয়াতে জেনেৰেট হ'ব। ফাইনেলি বন্ধুসকল ইয়াতে আপোনালোকে দেখিবলৈ পালে ডাউনলোড এডমিট কাৰ্ড ডাউনলোডৰ অপশ্যনত আহি গৈছে। এতিয়া ডাউনলোড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে মোৰ এডমিট কাৰ্ডখন এতিয়া ডাউনলোড বা শ্ব' কৰিব। ডাউনলোড অপশ্যনত ক্লিক কৰি দিলোঁ। ডাউনলোড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে ওপৰত দেখিবলৈ পাইছে ডাউনলোড হৈ আছে আৰু মই এতিয়া আপোনালোকক দেখুৱাই দিম। অট'মেটিক আপোনালোকৰ সন্মুখত এনেদৰে আপোনাৰ এডমিট কাৰ্ডখন শ্ব' কৰিব। এইখন মোৰ এডমিট কাৰ্ড ইয়াতে শ্ব' কৰিছে।